Hey guys, aji goi asu sivasagar ronghor rongpurar mela tate kun kun singer ahisile aru ki kinu hoisile take apnalokok dekhuai diu boli bhabisilu he karone apnalokoku loi jao to bolok apnaloke video tu skip nokori ekdam gute video tu sabodi aru ifale amar prandeep jalake sini paisi sage Hello guys, Namaskar hokoloke. Dhoritri vlog chole apnalokok swagatam janaisu. Akha koru hokolu bhale ase. Aji vlog tu arambho korisu. Bohut din asolte vlog diai nasilu difolke. Short video banai asu kintu long video banua nasilu. To bhabilu aji banau aru aji moi asu sivasagar. Aru hokoluke bhogali bihur shubhechha janalu. Aru aji goi asu eta sivasagar program eta ase. Wrong horror to bolok apnalokok bhabilu kenake dhoroner program hoise ta apnalokok dekhoi diu bolok ifale eta hunkale guide uthilau jehetu godhuli hobore hoise hunkale goi papoge lagibo aru jehetu ami sivasagar town ole jam aru logote mur bhontia jeniu goise ami dekhisene ki dhuniya koi belimar goise aru ifale andhar holke ami sivasagar pao pao mane aru enikwa bhir hoisele no hoy jehetu wrong horror program aru ifale eya bhonti আপনালোকক কিন্তু ভাইটি নিচিনা দেখি পাব কিন্তু ভাইটি নহয় দেই ভন্টি ভালে আৰু এইফালে আমি এটা পালো হিয়ে আৰু এমাৰ এখেতে তামুল এখন খাই লওঁ বুলি কৈছে আৰু নিতুল লাদা উঠিছে তো বলক আপোনালোকক লৈ যাওঁ আৰু এইফালে দেখিছেনে একদম পুৰা সিয়াবাখৰ হৈ আছে কাৰণে মই এতিয়া ভয়েস ডাবিং কৰি দিছোঁ যেতিয়া ইয়াত বহুত ধুনীয়া ধুনীয়াকৈ ষ্টল লগাইছিলে আৰু এইফালে দেখিছেনে আমাৰ আহোমৰ ড্ৰেছবোৰ ধুনীয়া ধুনীয়াকৈ বিকি আছে আৰু এইফালে কাপ প্লেট ফুল মেখেলা চাদৰ আৰু মণিহাৰী বস্তু বহুত কিবাকিবি বস্তুৱে বিকিছে আচলতে আৰু এইফালে চাওক আমাৰ মানে ছোৱালী মানুহৰ একদম কমজুৰি তো তাকে এইফালে কাণফুলি চানফুলিকেই ধুনীয়াকৈ বিকিছে খাৰু চেইন তাকে আপোনালোকক দেখুৱাই দিলোঁ আৰু এতিয়া আহিলোঁ এইফালে আক্ৰমদাৰ দোকানত জ্বলা কলা পকৰি খাওঁগৈ বুলি এইটো আকৌ দোকানৰ নাম নহয় এইটো ৱেব ছিজন আমাৰ অঁ আৰু এইফালে আমাৰ লাল চাহ আৰু পকৰি আহি গ'ল এতিয়া পৰা খোৱাত লাগি গৈছোঁ পকৰিকেইটা খাবলৈ বহুত ধুনীয়া হৈছিলে আৰু চাটনিটো বেছি ধুনীয়া লাগিছিলে আচলতে তাৰপিছত এতিয়া খাই বৈ আৰু এইফালে আপোনালোকক দেখুৱাই দিছোঁ ৰ'ব এইফালে দেখিছিলে কি ধুনীয়া ধুনীয়া জেলেবী আৰু কি জানো এইটো মিঠাই নাজানো চিনি নাপাওঁ এইফালে খুৰমা বুনিয়া ভুজিয়া আৰু ঢেৰ কিবা কিবি বিকিছে আৰু এইফালে দেখিছেনে পূৰা পূৰা গাহৰি পূৰা মাংস পূৰা একদম এইফালে সাজ কি ধুনীয়া ধুনীয়াকৈ বিকিছে নহয় খাওঁ খাওঁ লাগি গৈছিলে একদম আৰু এইফালে দেখিছেনে গাহৰিখিনি কি ধুনীয়া লাগিছে ন দেখিবলৈ আপোনালোকে খাব নি মোৰ মানে গাহৰি দেখিলে খুব লোভ লাগে কিন্তু মই গাহৰি নাখাওঁ আৰু এতিয়া আমাৰ কুসুম কৈলাশ দা উঠিছে গান গাবলৈ তাকে আপোনাক অকণমান দেখুৱাই দিছোঁ ৰ'ব গানটো গাওঁ সকলোৱে সহযোগ কৰিব ভাল লাগিব আৰু লগতে এইফালে লগ পালোঁ আপোনালোকৰ জনপ্ৰিয় কণ্ঠশিল্পী প্ৰাণদীপ বহুত ধুনীয়া ধুনীয়া গান আচলতে দি আছে বহুত পপুলাৰ হৈছে গানবোৰ আৰু এইফালে তেওঁৰ দেউতাককো লগ পালোঁ কথা পাতি খুব ভাল লাগিলে খুৰাৰ লগত আৰু এইফালে বিজয় শংকৰ দাদাকো লগ পালোঁ আৰু বহুতকেইজন আৰ্টিষ্ট আছিলে আচলতে মই ভিডিঅ' বনাবই নোৱাৰিলোঁ আৰু এইফালে ত্ৰিদীপ দাকো লগ পালোঁ আপোনালোকে হয়তো চিনি পায়ে আৰু এইফালে কুসুম দাৰ পৰা গান গাই ওলাই আহিছে আৰু সেইফালে দিদুল দাদা দাও আছে বহুতকেইজন আৰ্টিষ্ট আচলতে মাতিছিলে কিন্তু মই মানে ভিডিঅ' বনাই নাথাকিলোঁ আৰু মন নগ'ল আৰু এতিয়া আমাৰ এখেতো ষ্টেজৰ ওপৰত উঠিলে মই অকণমান আপোনালোকক দেখুৱাই দিছোঁ ৰ'ব আৰু এইফালে আমাৰ প্ৰাণদীপো উঠিলে তাকে অকণমান দেখুৱাই দিছোঁ আপোনালোকক
আসলতে বহুত কেজন সিঙ্গারে মাতিছিলে কিন্তু আপোনালোকক দেখুৱাবলে নহলে যিমানখিনি পাৰো দেখুৱালো আৰু এতিয়া এফালে উলাই আহি দেখিলো ৰংঘৰৰ নাৰ্চাৰী কি ধুনীয়া ধুনীয়া ফুল প্ৰগ্ৰাম হে এতিয়া আমি ঘৰলৈ বুলি ওলাইছো আজি ব্লগটো ইমানতে সামৰি দিছো আজিলৈ বাই বাই ভিডিওটো ভাল লাগিলে মোৰ চেনেলটি ছাবস্ক্রাইব কৰিব নাপাহৰিব বাই বাই Subscribe my channel.